নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল আসাম পোল্ট্রি ফার্মিংলৈ আপোনালোক সকলোকে স্বাগতম। আজি আঞ্জুকপানি মোৰ নিপুল ডিংকাৰ ইনষ্টলেশ্যনৰ 4 নম্বৰটো দিন। আজি 4 নম্বৰটো দিনত কিমানটো কাম আজি কৰিম, আজি শেষলৈকে সেইটো আপোনালোকক দেখাম। আৰু কণ্টেক্ট ফাৰ্মিঙৰ ক্ষেত্ৰত এতিয়া মুৰ্গীটো ৰেট আছে, ৰেট থকাৰ কাৰণে যথেষ্ট ফাৰ্মাৰসকলে প্ৰফিট পাইছে কণ্টেক্ট ফাৰ্মিঙৰ ক্ষেত্ৰত। দুখনকৈ ৰিজাল্ট মোৰ ওচৰত আহি পৰিছে মোৰ গ্ৰুপত, আজি আপোনালোকৰ আগত শ্বেয়াৰ কৰিম কিমান টকা প্ৰফিট কৰিছে তেখেতলোকে কিমান বাৰ্ডত। আজি ভিডিঅ'টো স্কিপ নকৰি লাষ্ট শেষলৈকে চাব, সকলোবোৰ মই আজি আপোনালোকক দেখাম। আৰু মোৰ এতিয়া কাম কৰিবলগীয়া আছে, এতিয়া আজি মোৰ পাইপলাইনটো হেং হৈ যাব আৰু চিলটেক্সৰ কাম কৰিম। চিলটেক্সবিলাকো আনি ৰাখিছে, আপোনালোকক দেখাই ৰাখিছোঁ। 500 লিটাৰ চিলটেক্স ইউজ কৰা হ'ব, আপোনালোকে দেখা পাইছে এই বাহিৰত আছে দুটা, ইয়াত এটা আছে। আৰু এতিয়া মই পাইপলাইনটো হেং কৰি দিম অলৰেডি, গোটেই কমপ্লিট ৰছী লগাই মানে এক্সজষ্টৰ ট্ৰায়াংগল লগাই কমপ্লিট কৰি দিলোঁ, হেং হ'ব। আৰু ৰেগুলেটৰটো মানে হেং হোৱাৰ পিছত ফিটিং হ'ব, ৰেগুলেটৰ সেইফালে আছে আপোনালোকে দেখা পাইছে। চিলটেক্স ড্ৰিলিং কৰিব লৈছোঁ, এতিয়া 1 ইঞ্চি ড্ৰিলিং মাৰিব লাগিব টেংনি পুলিটা ফচাম। ৱাটাৰ টেংককেইটা ডিল কৰি হৈ যোৱাৰ পিছত ইয়াত টেংক নিপুলকেইটা লগাই দিলোঁ, আপোনালোকক দেখাই দিছোঁ। এইটো অভাৰফ্ল' কাৰণে লগাইছোঁ ওপৰত, আৰু তলত সেইটো হ'ব ডাইৰেক্ট নিপুল ড্ৰিংকাৰ ছিষ্টেমলৈ যাব এইটোত পানীটো। আৰু ভিতৰৰ ফালে আপোনালোকক দেখাই দিছোঁ, ভালদৰে আঠা টেষ্টিং কৰি পেলাই লগাই দিলোঁ। আৰু এইকেইটা আপোনাৰ ৱাটাৰ টেংককেইটা আছে 500 লিটাৰকৈ আছে, 500 লিটাৰ তিনিটা আছে আৰু 200 লিটাৰ আছে এটা আছে। 200 লিটাৰ টেংকিটো আপোনাৰ যেতিয়া 6 থাকিব, 6টোত সদায় কুহুমীয়া গৰম পানী দিবলগীয়া হয়। কুহুমীয়া গৰম পানী দিবৰ কাৰণে ইয়াত অট'মেটিক হিটাৰ মই বহাইছোঁ, আপোনালোকক দেখাই দিছোঁ ভিতৰত। আপোনালোকে দেখা পাইছে এইটো অট'মেটিক হিটাৰ হয় আৰু এডাল থাৰ্মোষ্টেট হয়, মানে এইডাল আপোনাৰ চেন্সৰ বুলি ক'ব পাৰি। আপোনাৰ পানীটো যিমানটো গৰম উঠাব বিচাৰিব সিমানটো গৰম উঠিব, হিটাৰডালত মিলাই দিব পাৰি থাৰ্মোমিটাৰটোত। আপোনালোকক মই দেখাই দিছোঁ, ইয়াত এইফালে এটা ছিষ্টেম আছে মিলাবৰ কাৰণে। আপোনালোকক দেখাই দিছোঁ ইয়াত কিমান ডিগ্ৰী চেলচিয়াছ লাগে, ইমান ডিগ্ৰী চেলচিয়াছত মিলাই দিব পাৰি। 75, 65, 55 এইগতে মিলাই দিব পাৰি, আপোনালোকে দেখা পাইছে। এইটো মিলাই ৰাখিলে যিমানটো টেম্পেচাৰ উঠিব লাগে পানীটো, ইমানটো টেম্পেচাৰ উঠিব। আৰু বাহিৰৰ ফালৰ পৰা এইটো কানেকশ্যন হ'ব, ইয়াত আপোনালোকক দেখাই দিছোঁ। আৰু এতিয়া এইটো কামটো কৰি হোৱাৰ পিছত এতিয়া চিলটেক্সকেইটা ওপৰত থামগৈ। ৰাতি প্ৰায় 9:30 বাজিছে, 9:30 বজাত এতিয়া কাম মই সমাপ্ত কৰিব লৈছোঁ। আৰু টেংকি ছেটটো ইনষ্টলেশ্যনৰ কামটো প্ৰায় 100ৰ ভিতৰত 90% মোৰ কাম হৈ গ'ল, 10% কাম আছে। 10% কাম মোৰ কাইলৈ কৰিলত সম্পূৰ্ণ হৈ যাবগৈ ইনষ্টলেশ্যনৰ কাম। মোৰ হোৱাটছআপ গ্ৰুপ আছে, হোৱাটছআপ গ্ৰুপত মোৰ যোনবিলাক ফাৰ্মাৰ এড হৈ আছে ফাৰ্মাৰসকলে ৰিজাল্টবিলাক পঠাই থাকে, আপোনালোকক দেখাই দিছোঁ কিমান টকা প্ৰফিট কৰিছে। এইখন আপোনাৰ আছে 1149টা পোৱালিত 41,411 টকা প্ৰফিট কৰিছে। আৰু এইখন জি চিত আছে আপোনাৰ 2650টা 6 প্ৰফিট কৰিছে, 131,766 টকা 10 পইচা আপোনালোকে দেখা পাইছে।
কব গলে ফার্মার সকলে যথেষ্ট ভাল রেজাল্ট করেছে, আর এই গতে ভাল রেজাল্ট করলে মোরও ভাল লাগে, যথেষ্ট পয়সা পাইছে ফার্মার সকলে কব গলে, আর রেট তো আছে কারণ পয়সাটা অল্প পাইছে এটা। আর ভিডিওটি ইমানটা মাত্র কৈছো, থ্যাংক ইউ, বাই বাই।